নমস্কাৰ বন্ধু বান্ধৱীসকল, নতুন এটি ভিডিঅ'তে সকলোকে স্বাগতম জনাইছোঁ। আজি মই শ্বেয়াৰ কৰিবলৈ লৈছোঁ বেবীৰ কাৰণে ৰাগী কেনেকৈ বনায় তাৰ ৰেচিপিটো। গতিকে ৰাগী মই এইটো পেকেট লৈছোঁ আৰু এয়া মই লৈছোঁ 2.5 চামুচ ৰাগী আৰু এইফালে লৈছোঁ 2 চামুচ চেনি আৰু লৈছোঁ 1 কাপ গাখীৰ আৰু বাদামৰ গুড়া মানে নাটছ পাউডাৰ। এতিয়া বলক ৰাগী ৰেচিপিটো আৰম্ভ কৰোঁ। মই দেখাইছোঁৱেই মই ৰাগী বনাবলৈ এইটো পাউডাৰ ব্যৱহাৰ কৰিছোঁ। টিমিউজৰ এইটো ৰাগী আৰু বেলেগো পায়, আপোনালোকে বেলেগো ব্যৱহাৰ কৰিব পাৰে। এইটো মই এটা চচপেন গেছত উঠাই দিছোঁ। এতিয়া মই ৰাগী পাউডাৰখিনি অকণমান ভাজি ল'ম আৰু মই ইয়াৰ পাউডাৰখিনি দি দিছোঁ। এতিয়া এইখিনি অকণমান লৰাই এনেদৰে ভাজি ল'ম। অকণমান সময় 3-4 মিনিট সময় আমি এনেদৰে ভাজিব লাগিব আৰু গেছটো মিডিয়াম কৰি ল'ব, নহ'লে জ্বলি যাব। এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ। এয়া দেখিছে ৰাগী পাউডাৰখিনি ভাজা হৈ গৈছে। এতিয়া পাউডাৰখিনি মই আকৌ পুনৰ বাতিটোত থৈ দিছোঁ। এয়া দেখিছে খুব ধুনীয়া কালাৰ হৈ গৈছে। আকৌ চচপেনখন মই গেছত উঠাই দিছোঁ আৰু দিছোঁ অলপ পানী। আৰু আপোনালোকে ইচ্ছা কৰিলে ড্ৰাই ফ্ৰুটছখিনি এতিয়াও পানীত এড কৰিব পাৰে, নহ'লে পিছত দিলেও হ'ব। মোৰ যিহেতু ড্ৰাই ফ্ৰুটছ পাউডাৰ হয় সেইকাৰণে মই পিছত এড কৰিম। আপোনালোকে যদি গোটাকৈ দিয়ে তেনেহ'লে পানীখিনিতে আগতে এড কৰি দিব। আৰু মই ইয়াৰ ৰাগীখিনি দি দিলোঁ ইয়াতে আৰু এইখিনি এতিয়া ভালদৰে মিক্স কৰি ল'ব লাগিব যাতে গোটা গটিবোৰ নাইকিয়া হৈ যায়। এয়া ধুনীয়াকৈ লৰাই আছোঁ মই গেছটো মিডিয়াম ফ্লেমত দি। যিহেতু পানীটো বহুত বেছি শুহি লয় সেইটো কাৰণে পিছত অকণমান গাখীৰ এড কৰিম আৰু গাখীৰটো এনেও দিলে মানে টেষ্টি হয় খাবলৈ। যদি আপোনালোকৰ বেবীটো 1 ইয়েৰতকৈ সৰু হয় তেনেহ'লে গৰু গাখীৰ মিক্স নকৰিবও পাৰে, তেতিয়া পানীতে বনাব। আৰু মিঠাৰ কাৰণে মই ইয়াত দিছোঁ 2 চামুচ চেনি, এয়া দি দিলোঁ আৰু চেনিখিনিও এতিয়া ভালদৰে মিক্স কৰি লৈছোঁ। এতিয়া মই ইয়াত দি দিছোঁ নাটছ পাউডাৰখিনি, 1 চামুচ দিছোঁ নাটছ পাউডাৰ আৰু নাটছ পাউডাৰখিনিও এতিয়া ধুনীয়াকৈ মিক্স কৰি লৈছোঁ। যিহেতু পাউডাৰ এইটো পটককৈ মিক্স হৈ যায়। যদি গোটা হয়, গোটাকৈ যদি বাদাম দিয়ে 1 ইয়েৰৰ ওপৰৰ বেবীসকলে তেনেদৰে পাৰিব চাগে, কিন্তু তাতকৈ তলৰ বেবীয়ে নোৱাৰে। যদিও মোৰ মিৰ 1 ইয়েৰতকৈ ডাঙৰ, তথাপিও মই তাক পাউডাৰেই দিছোঁ কিয়নো পাউডাৰ মই বনাই থোৱা আছে যিহেতু। আৰু মই এতিয়া ইয়াত গাখীৰখিনি এড কৰি দিলোঁ আৰু এতিয়া এইখিনি ভালদৰে মিক্স কৰি দিম। গাখীৰ অকণমান আৰু থৈ দিছোঁ, পিছত দৰকাৰ হ'লে দিম, নহ'লে নিদিওঁ। 3-4 মিনিট এনেকৈ লৰোৱাৰ পিছত এনেদৰে উতলিবলৈ ধৰিব, এয়া দেখিছে। আৰু গাখীৰ আৰু পানীখিনিও শুহি ল'ব আৰু ভালদৰে আমাক যেনেকুৱা ধৰণৰ লাগে, যিমানটো জোখত লাগে আমি সিমানটো জোখত ৰখাব লাগিব। যিহেতু বেবীয়ে খুব বেছি পনীয়া হ'লেও বেবীৰ কাৰণে ভাল নহয় খোৱাবলৈ, আৰু খুব বেছি ডাঠটোও ভাল নহয়, তো আমি সেইটো জোখতে আমি ৰাখিব লাগিব। গতিকে আৰু অকণমান ডাঠ কৰিব লাগিব যিহেতু, সেইকাৰণে মই লৰাই আছোঁ এনেদৰে। এয়া দেখিছে অলপ সময় এনেদৰে সিজোৱাৰ পিছত এয়া ধুনীয়াকৈ হৈ গৈছে জোখত একদম। আৰু এতিয়া মই গেছটো বন্ধ কৰি দিছোঁ আৰু এটা বলত এয়া কাঢ়ি লৈছোঁ। এয়া চাওক খুব ধুনীয়া জোখত মই ৰাখি দিছোঁ আৰু আপোনালোকে নিজৰ জোখটো চাই পেলাই এনেদৰে ৰাখিব। আৰু এতিয়া লাষ্টত অকণমান বাদাম দি দিছোঁ, পিস্তা বাদাম, আৰু দিছোঁ অকণমান মৌ ৰস টেষ্টৰ কাৰণে। মৌ ৰসটো অপশ্যনেল হয়, আপোনালোকে যদি ইচ্ছা নকৰে তেনেহ'লে নিদিলেও হয়। ৰাগীৰ যিহেতু টেষ্টটো ইমান মানে খাবলৈ নহ'লে ভাল নালাগে, তো বেবীয়ে খাবলৈ মন নকৰে। অকণমান যদি টেষ্টি হয় তেতিয়াহ'লে বেবীসকলে খাই ভাল পায়। গতিকে মৌ ৰসটো সেইটো কাৰণেই দিছোঁ, টেষ্টৰ কাৰণে। গতিকে এয়া চাওক ৰাগী একদম বেবীৰ কাৰণে হেল্ডি এণ্ড টেষ্টি ৰাগী তৈয়াৰ হৈ গৈছে। আৰু এয়া মিৰক
খুৱাবলৈ লৈ আহিছোঁ। আশা কৰোঁ ৰেচিপিটো চাই ভাল পালে, গতিকে আজিলৈ ইমানতে ভিডিঅ'টো সামৰণি মাৰিছোঁ। ভিডিঅ'টো চোৱাৰ বাবে সকলোকে বহুত বহুত ধন্যবাদ।